নমস্কাৰ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত এটা অত্যন্ত জৰুৰী খবৰ লৈ আহিছো। নাটনি হ'ব পাৰে ৰন্ধন গেছৰ চিলিণ্ডাৰ, কিয়নো উত্তৰ পূৰ্বৰ ৰন্ধন গেছৰ প্ৰকল্পৰ পৰিবহণ সেৱা বন্ধ হৈ থাকিব অনিৰ্দিষ্ট কালৰ বাবে। সাতটাকৈ প্ৰকল্পৰ পৰিবহণ সেৱা বন্ধ হৈ থাকিব বুলি ইতিমধ্যেই প্ৰাথমিকভাৱে আহি পৰিছে খবৰ। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। আজিৰে পৰা নাটনি হ'ব পাৰে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ এটা অত্যন্ত জৰুৰী খবৰ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। আজিৰে পৰা বন্ধ সাতটাকৈ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা। প্ৰকল্পৰ পৰিবহণ সেৱাৰ বন্ধৰ ফলত অসমত হ'ব পাৰে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ নাটনি। অনিৰ্দিষ্ট কাললৈ বন্ধ উত্তৰ পূৰ্বৰ সাতটাকৈ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা। উত্তৰ পূব পেকেট এল পি জি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনৰ ধৰ্মঘট কাৰ্যসূচী। আই অ' চি এল কৰ্তৃপক্ষই থলুৱা ট্ৰেন্সপৰ্টাৰক প্ৰবঞ্চনা কৰাৰ অভিযোগত প্ৰতিবাদ সাব্যস্ত কৰিছে ট্ৰেন্সপৰ্টাৰসমূহে। অনিৰ্দিষ্ট কালৰ বাবে উত্তৰ পূবৰ সাতটাকৈ প্ৰকল্পৰ পৰিবহণ সেৱা বন্ধ হৈ থাকিব, যাৰ ফলশ্ৰুতিত ৰাজ্যজুৰি ৰন্ধন গেছৰ নাটনি হোৱাৰ সম্ভাৱনীয়তা প্ৰকট। আজিৰে পৰা বন্ধ সাতটাকৈ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা। উত্তৰ পূৰ্বাঞ্চলৰ সাতটাকৈ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা বন্ধ হৈ পৰাত ৰাজ্যত এতিয়া ৰন্ধন গেছৰ চিলিণ্ডাৰৰ নাটনি হোৱাৰ সম্ভাৱনীয়তা প্ৰকট। অনিৰ্দিষ্ট কালৰ বাবে বন্ধ হৈ থাকিব উত্তৰ পূবৰ সাতটাকৈ ৰন্ধন গেছৰ প্ৰকল্পৰ পৰিবহণ সেৱা। উত্তৰ পূব পেকেট এল পি জি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। অনিৰ্দিষ্ট কালৰ বাবে চিলিণ্ডাৰ পৰিবহণ নকৰে এইসকল লোকে আই অ' চি এল কৰ্তৃপক্ষই থলুৱা ট্ৰেন্সপৰ্টাৰসমূহক প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন কৰি ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে ট্ৰেন্সপৰ্টাৰসকলে, যাৰ ফলশ্ৰুতিত ৰাজ্যবাসীয়ে অনিৰ্দিষ্ট কালৰ বাবে চিলিণ্ডাৰৰ নাটনিত ভুগিবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ সম্ভাৱনীয়তা প্ৰকট। আমি অনিচ্ছা সত্ত্বেও আই অ' চিৰ কৰ্তৃপক্ষৰ হেমাহিৰ কাৰণে আজি আমি পৰিবহণৰ পৰা বিৰত থাকিব লগা হৈছে। এইকাৰণে বিৰত থাকিব লগা হৈছে, আমাৰ যিখন নিবিদা, এই নিবিদাত বাৰে বাৰে আমাক প্ৰবঞ্চনা কৰা হৈছে থলুৱা অসমীয়া থলুৱা ব্যৱসায়খিনিক। সেইকাৰণে আমি 2018 চনৰ পৰা লাগি আহিছোঁ, তেওঁলোকক বাৰে প্ৰতি মেম'ৰাণ্ড দিছোঁ। তেওঁলোকে আমাৰ লগত কোনো ধৰণৰ আলোচনা নকৰাকৈ খালি আশ্বাস দিয়ে আমি কৰিম কৰিম বুলি। এইবাৰো তেওঁ 2022 চনত আকৌ নিবিদাখন তেওঁলোকে আমাৰ লগত আলোচনা নকৰাকৈ নিবিদাখন ওলাই দিছে। সেয়েহে আমি আই চি কৰ্তৃপক্ষক জনাই দিব বিচাৰিছোঁ যে এইবাৰ যদি তেওঁলোকে আমাৰ লগত কোনো ধৰণৰ আলোচনা নকৰে বা আমাক নিমংসা নকৰে, আমাৰ দাবীসমূহ ফুলফিল নকৰে বা সমূহ মানি নলয়, তেতিয়াহ'লে আমাৰ এই বন্ধ অবিৰতভাৱে চলি থাকিব। ক'ত ক'ত বন্ধ আছে? গোটেই নৰ্থইষ্টত, গোপানাৰী, তিনিচুকীয়া, দুলীয়াজান, বঙাইগাঁও, চাৰপাৰা, শিলচৰ, গোটেইবোৰ পৰা আমি বন্ধ কৰি ৰাখিছোঁ। অৰ্থাৎ বন্ধ মানে কি, আমি গাড়ী চলাৰ পৰা বিৰত আছোঁ। যেতিয়ালৈ আমাৰ দাবীসমূহ মানি নল'ব তেতিয়ালৈ আমি এই দাবী অবিৰতভাৱে এই বন্ধ চলাই যাম। আৰু চৰকাৰেও যিহেতু আই এছ চি কৰ্তৃপক্ষক বাৰমতি কোৱাৰ পিছতো তেওঁলোকে চৰকাৰৰ কথাই শুনা নাই, কিয় কাৰণে শুনা নাই নাজানো আমি, কি ভিতৰত বুজাব আছে এই ক্ষেত্ৰত। কিন্তু আৰু এটা কথা ক'বলৈ বিচাৰোঁ, আমাৰ যিবোৰ এজেঞ্চি আছে, এই এজেঞ্চিবোৰক যিহেতু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতে কৈছে যে এজনৰ মাজত এটা ব্যৱসায়, কিন্তু তেওঁলোকক আকৌ এই ব্যৱসায়টো আমাৰ ট্ৰেন্সপৰ্টাৰৰ পৰা কাঢ়ি নি তেওঁলোকক এজেঞ্চি দিব বিচাৰিছে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি কাতৰ অনুৰোধ কৰিছোঁ, তেওঁলোকে যেন এই থলুৱা ব্যৱসায়খিনি কু ব্যৱস্থা কৰি দিয়ে, যেন পৰিবহণৰ পৰা বিৰত থাকিব নালাগে বা ওলাই যাব নালাগে, তাৰ এটা সু ব্যৱস্থা কৰি আমাক ঘূমীমংসা কৰি দিব লাগে। যেতিয়ালৈ আমাক ঘূমীমংসা কৰি নিদিব এই বন্ধ আমাৰ বাল থাকিব। নৰ্থ ইষ্ট এল পি জি পেক ট্ৰেন্সপৰ্টাৰৰ আহ্বানত আজিৰ পৰা 2019 চনলৈ আমি ধৰ্মঘট কৰিছোঁ। আমাৰ সমগ্ৰ নৰ্থ ইষ্টত 8টা প্লেণ্টত আজিৰ পৰা ধৰ্মঘট হ'ব। আমি পৰিবহণ সেৱাৰ পৰা বিৰত আছোঁ। আমাৰ বিভিন্ন আমি আই অ' চি কৰ্তৃপক্ষই 2018ৰ পৰা আমাক প্ৰতাৰণাৰ প্ৰবঞ্চনা কৰিছে, আৰু প্ৰতাৰণাৰ প্ৰবঞ্চনাৰ প্ৰতিবাদত আমি আজিৰ পৰা 2019 চনলৈ আমাৰ এই অসহযোগ অব্যাহত ৰাখিম। কেতিয়ালৈ বন্ধ থাকিব? 2019 চনলৈ, যেতিয়ালৈ আমাৰ দাবীসমূহ পূৰণ নকৰে আই অ' চি কৰ্তৃপক্ষ, তেতিয়ালৈ আমি আমাৰ এই অসহযোগ অব্যাহত ৰাখিম। ৰাজ্যত ৰন্ধন গেছ নাটনি হ'ব নেকি? হ'ব পাৰে, অভিয়াছলি হ'ব। অসমৰ ভাৰত মানে নৰ্থ ইষ্টৰ চাৰপাৰা প্লেন, বৰগাঁও প্লেন, তিনিচুকীয়া প্লেন, দাৰ্জিলিং প্লেন, শিলচৰ প্লেন,
আটাইকেইটা প্লেন একেলগে বন্ধ হৈ আছে এই মুহূৰ্তত, যাৰ কাৰণে চিলিণ্ডাৰ। আৰু আমি অসমৰ মাজত ক্ষমা বিচাৰিছোঁ যে চিলিণ্ডাৰৰ যদি আপুনি যদি হয় তাৰ আমি দায়ী নহয়, ভাৰতীয় তৈল নিগম কৰ্তৃপক্ষ দায়ী হ'ব। আমাৰ IOC-য়ে 18 চনত যিখন টেণ্ডাৰ আমাক খোলাই দিছিলে, সেই একেখন টেণ্ডাৰ 2000 চনতো দিলে, 2021তো দিলে, আকৌ 2022ত যিখন টেণ্ডাৰ ওলাইছে একে আখোৱাপূৰ্ণ, য'ত আমাক মানে একেবাৰে ভাটা মাৰাৰ মানে চেষ্টা কৰিছে, য'ত 85% এজেঞ্চি সুৰক্ষিত হৈ আছে সেই টেণ্ডাৰত, মানে সংৰক্ষিত। গতিকে 85% সংৰক্ষিত হ'লে আমাৰ আমাৰ কাৰণে একো নাইয়ে। লাষ্ট আকৌ এই যি ৰেট চলি আছে আজি দুটক, সেই ৰেটতকৈ আকৌ নিম্নগামী ৰেট দিছে, সেয়েহে আমি যেতিয়ালৈ এটা আলোচনা নহয় তেতিয়ালৈ বন্ধ ৰাখিছোঁ। আজিৰ পৰা বন্ধ বন্ধ কেতিয়ালৈ বন্ধ থাকিব? যেতিয়ালৈ আলোচনা নহয় তেতিয়ালৈ বন্ধ।